নমস্কাৰ, মই ভাস্কৰ, এটা মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো ফাইনেলি এটা প্ৰচেছৰ এণ্ড হ'ল, ফাইনেল ৰিজাল্ট আহি গ'ল। বহুতে কমেণ্টত সুধি আছিলে কিবা আপডেট আছে নেকি, কিবা আপডেট আছে। মই জানিছিলোঁ এনেকুৱা প্ৰাইজ দিব বা এনেকুৱা এটা গুড নিউজ দিব পূজা আগত, তাকো আজি ষষ্ঠী দিনাখন। তো তোমালোকে ভাবা কিমান ভাল এটা দিনত ৰিজাল্ট দিছে, যাৰ যাৰ ভাল হৈছে। ফোনত কথাও পাতিছোঁ, তেখেতলোকৰ এক্সাইটমেণ্ট লেভেলটোৱে বহুত বেলেগ হয়, বহুত ফূৰ্তি, বহুত হেপী। কাৰণ এটা চাকৰি যেতিয়া মানুহে পায়, মানুহৰ লাইফটো অকণমান হ'লেও চেঞ্জ হৈ যায়। তো ভাল লাগিছে চবৰে এক্সাইটমেণ্ট লেভেলটো দেখি। আৰু যিসকলে পোৱা নাই, মাধৱো নাপালে একো কথা নাই। তো কাৰণ অপৰচুনিটি অকল এবাৰেই নহয়, বহুতবাৰ আহি থাকিব। আৰু চাগে এক্সপিৰিয়েঞ্চবিলাকো অলপমান কম আছিলে চাগে, সেইকাৰণে ৰিলেভেণ্ট নাছিল, নাথাকিবও পাৰে। বা তোমালোকে কিছুমানে ভাল বেছি পাৰফৰ্ম কৰিছিলে চাগে এক্সামত। তো তেনেকুৱা কিবা বহুতখিনি কথা মেটাৰ কৰে এইবিলাকত। তো যাৰ যাৰ বেয়া হৈছে একো দুখ কৰি লাভ নাই, কাৰণ এৰি এৰি আহি আছে। তো তাৰ কাৰণে ভালকৈ আৰু দুগুণ উৎসাহত পঢ়া তোমালোকে। আৰু ভাল লাগিছে, বহুত বহুত ভাল লাগিছে, মোৰ নিজৰে বহুত ভাল লাগিছে। কাৰণ গোটেই প্ৰচেছটোৰ লগত মই বহুত দিনৰ পৰা জড়িত হৈ আছিলোঁ, আৰু কমেণ্টবিলাক দেখিও ভাল লাগিছে। আৰু চবেই ফোন কৰি জনাইছে খবৰবিলাক, তো ভাল লাগিছে। বেয়া হ'লেও জনাইছে, ভালদৰে জনাইছে। তো সেয়াই ভাল লাগিছে। আৰু মোৰ গ্ৰুপত থকা ইণ্টাৰভিউ কাৰণে যোন এটা গ্ৰুপ ক্ৰিয়েট কৰা হৈছিলে, তাতে বিদিশা হওক বা প্ৰভাতী হওক, তাৰপিছত গীতিমা আছে, সংগীতা আছে, আৰু তেনেকৈ আৰু কোনোবা কোনোবা আছিলে, মোৰ নামবিলাক একজেক্টলি মনত পৰা নাই। তো হওক, তেখেতলোক চিলেক্ট হৈছে, ভাল লাগিছে। আৰু কংগ্ৰেচুলেশ্যনছ চবকে আকৌ এবাৰ। আৰু যিসকলে পোৱা নাই, একো দুখ কৰিব নালাগে। আৰু এইখিনি এটা মেইন মই কথা কৈ থওঁ, বহুতে সুধি আছে যে ছেকেণ্ড লিষ্ট কেতিয়া হ'লো। ইয়াত ছেকেণ্ড লিষ্ট বুলি কোনো বস্তু নাথাকে, ঠিক আছে। ৱেইটিং লিষ্টটো এইকাৰণে মেইনটেইন কৰা হয় যাতে কোনোবাই যদি মেৰিট লিষ্টৰ পৰা জইন নকৰে, তেতিয়াহ'লে সেই ৱেইটিং লিষ্টৰ পৰা টানি আনে। ইয়াত ছেকেণ্ড লিষ্ট বুলি আকৌ ছেকেণ্ড লিষ্ট নোলায়, ঠিক আছে। যদি চবেই যদি জইন কৰি দিয়ে, তেতিয়াহ'লে ৱেইটিং লিষ্টৰ কামেই নাই, ঠিক আছে। কোনোবাই যদি মাজত এৰি থৈ যায়, তেতিয়া আকৌ ৱেইটিং লিষ্টৰ পৰা লৈ আহে। তো তেনেকুৱা কথা, কোনো ইয়াত ছেকেণ্ড লিষ্ট বুলি একো কথা নাথাকে, ঠিক আছে। আৰু বেলেগৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকিব লাগিব তোমালোকে, যোন যোন ৱেইটিং আছে। কোনোবা চাকৰি নোপোৱাটো নকৰাটো তোমালোকে মানে উইচ কৰিব লাগিব। তো সেয়াই, বেলেগৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকে, ডাইৰেক্ট মেৰিট লিষ্টত আহিলে বেছি ভাল। তো সেয়াই, একো কোনো কথা নাই বাৰু। যি কি নহওক, চবকে মই মোৰ ফালৰ পৰা কালিৰ পৰা যিহেতু আমাৰ দুৰ্গা পূজা ষ্টাৰ্ট হৈছে, শাৰদীয় দুৰ্গা পূজা শুভেচ্ছা জ্ঞাপন কৰিলোঁ, যাতে দুৰ্গা মায়ে সকলোৰে জীৱনত আনন্দ আনে আৰু সবলৈ যাতে কল্যাণ কৰে। তো তাকে কৈ ইয়াতে ভিডিঅ'টো মই এণ্ড কৰিছোঁ। তো অন্য এটা ভিডিঅ'ত লগ পোৱা আশাৰে ধন্যবাদ। জয় অসম।